পানী দিয়া লৰাটো কলে গ'ল হেই হ্যাঁ কি কৰিছে ডিউটিলা না যায় যাম যায় যদি দেখোন ইউনিফর্ম পিন্ধাই নাই কিমান সময় লাগে কথাটা আছে শুনকচোন তুমি যে এই কথা কবলে ঘনাই ঘনাই বাহিৰলৈ উলাই আহা ভিতৰত কব নোৱাৰা এই কথাটো ৰাতিপুৱা আপোনাক কম বুলি ভাবিছিলোঁ দাদা ঘৰত থকা কাৰণেহে কব পৰা নাই তাৰ মানে দাদাই কথা অ ওহ হক দিয়া মনি অন্তত কথাটো যে তুমি উপলব্ধি কৰিব পাৰিছা মোৰ সেইটোৱে ভাল লাগিছে হেই মইনো কি উপলব্ধি কৰিলোঁ দাদাক খেদাৰ কথাটো নহয় জানো হে ভগৱান আপোনাকনো কোনে ক'লে সেইবোৰ কথা বেলেগ কথা চেলো মনি বদতি বাদ দিয়া তেতিয়াহ'লে বেলেগ কথা শুনিবলৈ মোৰ টাইম নাই কথাটো আপুনি শুনকচোন ইম্পৰ্টেণ্ট একো ইম্পৰ্টেণ্ট কথা নাই দাদাক খেদাৰ কথা যদি ভাবিছা কোৱা নহ'লে বেলেগ কথা মই নুশুনো উহ ৰাম ৰাম বলো ৰাম কাকো চিনি নাপাওঁ আহা ভাত দিয়া আহা হেৰি শুনকচোন আগতে হেৰি মানে কি বুজাই দিছো নালাগে যা বুজিব যা মোৰ কাম আছে মোৰ দোকানৰ ওচৰত লগাইছা মোক বুজাব নোৱাৰি মই বুজাব নোৱাৰো যা নুবুজাইছো যদি নুবুজাইছো মই মানুহ লগাই বুজি আছো কি চাইছে আপি বস্তু এটা চাই আছো কি বস্তুনো অনলাইন বস্তু কেইটামান অৰ্ডাৰ দিছো বা আজিকালি মোবাইলত চাইহে অৰ্ডাৰ কৰা নেকি অঁ আজিকালি সব বস্তু অনলাইনে পায় সেইকাৰণে পূজাৰ বাবে কাপোৰ দুযোৰমান অৰ্ডাৰ দিছো মানুহগিলাখনৰো বৰ সুবিধা আছে দে আজিকালি ন মোবাইলত চা অৰ্ডাৰ কৰ বস্তু আহি ঘৰত হাজিৰ টেকনলজিৰ যুগ নহয় সব কামেই ইজি আজিকালি তাকেতো এটাচোন কাম কৰিব পাৰা এ এই বিয়াৰ কাৰণে দৰাটোচোন মোবাইলতে অৰ্ডাৰ কৰিব পাৰা কি যে আৰু দে একেবাৰে সহজ কথা মোবাইলত চাও চিলেক্ট কৰ অৰ্ডাৰ দি দৰা আহি ঘৰত হাজিৰ কেনাই পালি মজা ৰেঙনি চেনেলৰ কথা আছে এইটো দেখা নাই জিলিকা লুইতৰ পাৰ অসমীয়া পঢ়িব নাজানো জিলিকিছে ৰেঙনি চা পিছাখন পঢ়াই দেখিছো এইটো হৈছে টি এ তা তা এল ই লি লি তালি তালি এম টি এম টি তালি এম তালি এম তালি এম বুলি এখন চিৰিয়েল আহিব ৰেঙনি সহযোগ কৰিলে ষ্টাৰ চিমেণ্ট ছলিড ছেটিং ৰত্নকুবীৰ এষ্ট্ৰলজাৰ কিৰুয়ক ৰত্নকুবীৰ এটি নাম খাটি ৰত্ন উচিত দাম মেক্সিমেন মেক্সিমাম কি গেৰাণ্টি নিউট্ৰেলা কিয়নো জীৱনৰ ডিমাণ্ড হ'ল বেছি আমুল দ্য টেষ্ট অফ ইণ্ডিয়া